হেল্ল' ফ্ৰেণ্ডছ, আজি আমি নাইট্ৰিক এচিড আৰু কপাৰৰ এটা বিক্ৰিয়া চাবলৈ লৈছোঁ। ইয়াৰ কাৰণে আমাক গ্ৰাহ নাইট্ৰিক এচিড, কপাৰ ফ্লেক্স, এটা মেজাৰিং চিলিণ্ডাৰ আৰু অলপমান পানী লাগিব। আমি নাইট্ৰিক এচিডৰ বিভিন্ন গ্ৰাহতাত কি ধৰণে বিক্ৰিয়া হয় এই বিষয়ে অধ্যয়ন কৰিম। ইয়াৰ কাৰণে আমাক লাগিব এটা মেজাৰিং চিলিণ্ডাৰ, অকণমান কপাৰ ফ্লেক্স, কনচেনট্ৰেটেড নাইট্ৰিক এচিড। আমি প্ৰথমে গ্ৰাহ নাইট্ৰিক এচিডক 3 ml এটা মেজাৰিং চিলিণ্ডাৰৰ সহায়ত জুখি লৈ প্ৰথম বিকাৰটোত আমি যোগ কৰিম। 3 ml গ্ৰাহ নাইট্ৰিক এচিড আমি লৈছোঁ। আমি ইয়াক প্ৰথম বিকাৰটোত যোগ কৰিম। ঠিক তেনেধৰণেৰে আৰু 3 ml নাইট্ৰিক এচিড আমি জুখিম মেজাৰিং চিলিণ্ডাৰৰ সহায়ত। এনেধৰণে জুখি লোৱাৰ পাছত আমি দ্বিতীয়টো বিকাৰত তাক যোগ কৰিম। এতিয়া দ্বিতীয়টো বিকাৰত 10 ml পানী আমি যোগ কৰিম। আমি দ্বিতীয়টো বিকাৰত 10 ml পানী যোগ কৰিছোঁ। এতিয়া দ্বিতীয় বিকাৰটোত থকা নাইট্ৰিক এচিডখিনি লঘু নাইট্ৰিক এচিডলৈ ৰূপান্তৰিত হ'ল। এতিয়া আমি দুইবিধ এচিডতে, গ্ৰাহ আৰু লঘু নাইট্ৰিক এচিডত, আমি কপাৰৰ ফ্লেক্স দিম আৰু লক্ষ্য কৰিম কেনেধৰণে বিক্ৰিয়াটো সংঘটিত হয়। এয়া আমি কপাৰৰ ফ্লেক্স দিবলৈ ওলাইছোঁ। প্ৰথমে আমি গ্ৰাহ নাইট্ৰিক এচিড থকা বিকাৰটোত দিম। আমি কপাৰ ফ্লেক্স দিয়াৰ লগে লগে বিক্ৰিয়াটো আৰম্ভ হৈছে আৰু আমি দ্বিতীয়টো বিকাৰত দিছোঁ য'ত লঘু নাইট্ৰিক এচিড আছিল। আমি প্ৰথম বিক্ৰিয়াটোত দেখিছোঁ যে খুব তীব্ৰভাৱে বিক্ৰিয়াটো সংঘটিত হৈছে আৰু সেউজীয়া বৰণৰ এটা দ্ৰৱ সৃষ্টি হৈছে, এটা মুগা বৰণৰ গেছ ওলাইছে। এই গেছটো নাইট্ৰজেন ডাইঅক্সাইডৰ গেছ। আৰু দ্বিতীয়টো বিকাৰত আমি বিক্ৰিয়াটো বৰ সতকাই হোৱা দেখা নাই। আমি ইয়াৰ পৰা এই কথাটো ক'ব পাৰোঁ যে প্ৰথম বিকাৰত যিধৰণে বিক্ৰিয়া হৈছে এইটো এটা তীব্ৰ বিক্ৰিয়া, আনহাতে দ্বিতীয় বিকাৰটোত হোৱা বিক্ৰিয়াটো আমি মন্থৰ বুলি ক'ব পাৰোঁ। আমি এনেধৰণেৰে দুটা বিক্ৰিয়া আমি লক্ষ্য কৰিব পাৰিছোঁ। এতিয়া দ্বিতীয় বিকাৰটোতো আমি বিক্ৰিয়া হোৱা দেখিছোঁ। তলফালে কিছু গেছ ওলাইছে, এই গেছখিনি নাইট্ৰিক অক্সাইডৰ। আমি এনেধৰণে দেখিলোঁ যে গ্ৰাহ নাইট্ৰিক এচিডৰ লগত কপাৰে সম্পূৰ্ণৰূপে বিক্ৰিয়া কৰি এটা সেউজীয়া বৰণৰ দ্ৰৱ সৃষ্টি কৰিছে আৰু দ্বিতীয় বিকাৰটোত লঘু নাইট্ৰিক এচিডৰ লগত বিক্ৰিয়াটো এতিয়াও চলি আছে। এই সেউজীয়া বৰণৰ দ্ৰৱটো হৈছে কপাৰ নাইট্ৰেটৰ দ্ৰৱ। আমি দ্বিতীয় বিকাৰটোত বিক্ৰিয়া হৈ থকা দেখিছোঁ।